হেল্ল' বন্ধুসকল, পোনপ্ৰথমতে আপোনালোকক মোৰ এই আদিত্যজ ব্লগ নামৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি যিহেতু মই এডোখৰ নতুন ঠাইলৈ যাবলৈ ওলাইছোঁ, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ওচৰত থকা ব্লুজম এক্সটিকাখনলৈ, গতিকে আজিৰ ভিডিঅ'টো অতিকৈ ধামাকা হ'বলৈ গৈ আছে। হাই বন্ধুসকল, এতিয়া আহি উপস্থিত হৈছোঁ এই ব্লুজম এক্সটিকাত। তাকে আপোনালোকক ইয়াৰ ভিতৰৰ পৰিৱেশ দেখা কৰিম। মোৰ লগত আছে এয়া মোৰ বন্ধু ৰাহুল। হাই, গতিকে ব'লক ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিছোঁ। গতিকে এতিয়া যিহেতু টিকট কাটিলোঁ, বলক আপোনালোকক এয়া যিহেতু ব্লুজম এক্সটিকাত বিভিন্ন তাপ দেখা পোৱা গৈছে। এফালে মাটিৰ তাপ, এইফালে আকৌ প্লাষ্টিকৰ সৰু ডাঙৰ নানা কালাৰৰ তাপ। এফালে দেখা পোৱা গৈছে সৰু সৰু ফুলৰ পুলি। এফালে চাওক পানী, পানীত সৰু সৰু মাছ আছে। আকৌ এইটো ছাইডে আকৌ দেখা পোৱা গৈছে ছাইডত খানা বনোৱা ঠাই, তাত কেছ কাউণ্টাৰ পোৱা যায়। এইফালে সৰু সৰু ফুলৰ টাব, পুলি, ফুলৰ পুলি দেখা পোৱা গৈছে। এয়া চাওক সৰু সৰু ফুলৰ পুলি, বিভিন্ন ধৰণৰ ফুল দেখা পোৱা গৈছে ইয়াত, বিভিন্ন কালাৰৰ। এখন অকল এই ঠাইডোখৰত ফুলৰ পুলিয়ে বেছি দেখা পোৱা গৈছে। এতিয়া মই ব্লুজম এক্সটিকাৰ মালিকজনৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। আপোনালোকক তাৰে এটি দৃশ্য দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে যিহেতু এই ব্লুজম এক্সটিকাখন খুলিছে, অতি সুন্দৰ লাগিছে দেখি আমাৰ। আমি নিজৰে গৌৰৱ কৰিব পাৰোঁ, কাৰণ ডিব্ৰুগড় চহৰৰ মাজত ইমান এখন সুন্দৰ এখন খুলিছে আপোনালোকে, চাহ বাগিচাৰ নিচিনা কি সুন্দৰ মনোৰম পৰিৱেশ তাত। আমাৰ আজি অতি আনন্দ লাগিছে দেখি পেলাই। এইখন খোলা কিমান বছৰ ইমান হ'ল বাৰু ছাৰ? আমাৰ দুবছৰ হৈ গৈছে, মানে আমি মে মাহত 5 তাৰিখৰ পৰা কাম আৰম্ভ কৰিছিলোঁ 2020। 21 গ'ল 22 গ'ল, এই দুবছৰ কষ্ট কৰিছোঁ, 23 হ'ল, 3 বছৰ হ'ল। আকৌ শুনিব পাইছোঁ আগতকে বোলে বহুতো এখন ৰিপ্লেচ কৰা নিচিনা। আচলতে ইংৰাজী কথা এষাৰ আছে, ঘপককৈ কৈ দিছোঁ তোমালোকক, যে ৰোম ৱাজ নট বিল্ট ইন এ ডে। শুনিছা চাগে? ৰোম চহৰখন এদিনত বনিছিলে নে কি? কথাটো সঁচানে মিছা সেইটো কথা? এইটো নহয় নহয়, ঠিক কাৰেক্ট। দিনটো লাগিব, এখন চহৰ এদিন কেনেকৈ বনিব? নহয়, কিছুমানে কয় ৰোম ৱাজ নট বিল্ট ইন এ ডে, সঁচা বুলি কয়। কয় সঁচা, তুমি ক'লা নহয়, তোমাৰ কথাটোৱে হয়। আচলতে কি, ব্লুজম এক্সটিকাখনো মানে ৰোম ৱাজ বিল্ট এভৰি ডে, গতিকে সদায় বনাই থকা হৈছে। ঠিক তেনেকৈ ব্লুজম এক্সটিকাখনো সদায় বনাই থকাৰ কাৰণে আজি তেওঁলোকে পৰিৱৰ্তন বা মানুহে ভাল পোৱা হৈছে। ভাল লাগিছে। আপোনাৰ নামটো কি আছে? মোৰ নামটো শ্ৰী দীপজ্যোতি চেতিয়া। আৰু মই যিহেতু নতুনকৈ ব্লগ খুলিছোঁ, ভাল খুলিছা তুমি। আজি আপোনালোকৰ এখনত তৃতীয়টো ভিডিঅ' হ'ব আৰু দিয়া মানে। তৃতীয়টো বঢ়িয়া কথা। তুমি, মই এটা কথা কৈছোঁ যে ব্লগ বনাই তুমি অন্তত সমাজখনক কিবা, গতিকে ব'লক এতিয়া হেংগিং ব্ৰিজত উঠোগৈ, মজা লাগিব। Thank you.
to be educated, but I'm so frustrated. Hello to my loneliness. I guess that ignorance is bliss. Take me back to before the new. Rewind, take it out of cue. Innocence can be a young man's game. Signed up for the hall of shame. সুন্দৰ বাতাবৰণ দেখা পোৱা গৈছে। বাগানৰ মাজেৰে গৈ আছোঁ আমি ব্লোজম এক্সটিকাত। যাওক, বাগান দেখা পোৱা গৈছে চাৰিওফালে। এইফালে ছাইডত বহিবলৈ জেগাও আছে, আপোনালোকে বহিব পাৰিব। সেয়া চব কি ভাল ফিল্ড লাগিছে ইয়াত আহি অন্তত। আপোনালোক আহক ইয়ালৈ। ইয়াত চব ইয়াত ছাইডত বহি আপোনালোকে কথা পাতিব পাৰিব। কি এক ভাল লগা দৃশ্য, মনোৰম দৃশ্য। ইয়াত চব জোনলাত জ্বলিব পাৰিব আপোনালোকে আহি পেলাই বহি। ইয়াত দেখিছে মোৰ লগৰটোৱে জোনলাত জ্বলি আছে। সেয়া আমি জোনলাৰ ওপৰত থিয় আছোঁ যিহেতু। সেয়া আমি কি সুন্দৰ পৰিৱেশত বাগানৰ মাজেৰে আহি আছোঁ। এইফালে আমি বাঁহৰ দলঙৰ ওপৰেৰে গৈ আছোঁ। তলত পানী। এক ভাল লগা দৃশ্য দেখিবলৈ পোৱা গৈছে ইয়াত। চাওক, আমি বাঁহৰ দলঙত গৈ আছোঁ ওপৰেদি, আৰু ওপৰৰ পৰা সূৰ্য ৰশ্মি পৰিছে। এক ভাল লগা দৃশ্য দেখা পোৱা গৈছে ইয়াত। যিহেতু ইয়াত বুট চলাও দেখা যায় এই পানীত, আৰু এইফালে মানুহে কামত লাগি আছে যিহেতু। চাওক কি সুন্দৰ লগা দৃশ্য, ছাইডত বহিব পাৰিব আপোনালোকে। আৰু এইফালে আমি ওপৰত জিৰণি ঘৰলৈ গৈছোঁ। ইয়াত জিৰণি লোৱা ঘৰ যিহেতু, ইয়াত আপোনালোকে বহিব পাৰিব। এইটো যিহেতু ফটো শ্বুট কৰা জেগা, আৰু লগতে ইয়াত বিচিল বনাই দেখা যায়। ইয়াত কি সুন্দৰ জেগা। এয়া আপোনালোকে ইয়াত বহি পেলাই ফটো শ্বুট কৰিব পাৰিব। আৰু এফালে চাওক পানীৰ মাজত কি সুন্দৰ দৃশ্য। আৰু এইফালে ডাঙৰকৈ এটা হাৰ্ট দেখা পোৱা গৈছে। এয়া যিহেতু আপোনালোকে আহিলে ইয়াত ফটো উঠিব পাৰিব। কি ধুনীয়া জেগা। এইফালে বাগানৰ মাজে মাজে গৈ আছোঁ আমি ওপৰত জোলনাত উঠিবলৈ। মজা। এ
এফালে কি মজা ফিল চাইছে ইয়াত আহি এই জায়গাডোখর। এইফালে সাইডত চক চকিত বহিব পাৰিব আপোনালোকে। এইফালে লেখা আছে ব্লুজম এক্সোটিকা, ইয়াত ফটো মারিব পাৰিব কি ধুনিয়াকে। চক আপোনালোকে দেখিব পাইছে তলত বুট হয়। আপোনালোকে ইয়ালে আহিলে ইয়াত কিবা কিবি খাব পাৰিব যিহেতু। ইয়াত দেখা পোৱা গৈছে ইয়াত চাইডত লাইব্ৰেৰী টাইপৰ কিতাপো আছে, ইয়াত আপোনালোকে কিতাপ পঢ়িব পাৰিব। লগতে ইয়াত আপোনালোকে ধুনীয়াকৈ বহি চাহ খাব পাৰিব আৰামছে। এয়া আপোনালোকক টি হাউচৰ ওপৰৰ পৰা তললৈ দেখাবলৈ চেষ্টা কৰিছোঁ। তলত বাগিচাৰ এক সুন্দৰ দৃশ্য। এক দেখিবলৈ পোৱা গৈছে এক মনোৰম দৃশ্য, ছাইডত পানীৰ দৃশ্য। চক আমি হেঙ্গিং ব্ৰিজৰ ওপৰত উঠিছোঁ ব্লুজম এক্সোটিকাত। ৰাতি পৰিৱেশ আন্ধাৰ হ'ল যিহেতু, আন্ধাৰ হৈছে আৰু লাহে লাহে। চক কি মজা ফিল লাগিব, আপোনালোকো আহক ইয়ালৈ। হিলিছে এখন, গতিকে বন্ধুসকল ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিবলৈ লৈছোঁ। আপোনালোকে কেনেকুৱা পালে জনাব, লগতে ভিডিঅ'টো চাই মোৰ লাইক কমেণ্ট শ্বেয়াৰ কৰিব। মোৰ এই আদিত্য ব্লগ নামৰ নতুনকৈ চলা ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব যিমান পাৰে, লগতে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব আৰু নতুন নতুন যাতে ভিডিঅ' বনাই যাওঁ। আজি যিহেতু অতি ভাল লাগিলে ডিব্ৰুগড় থকা ব্লুজম এক্সোটিকাখনলৈ আহি, গতিকে আপোনালোক আহিব ইয়াতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো।